সকল নিপন ক্রিয়েশন চ্যানেল লৈ সকলকে স্বাগতম জানাইছো। আজি অন্য এটি ভিডিও লৈ আপোনালোকৰ মাজত আহিছো। মই আজি তাতো বনাম, গতিকে ভিডিওটো সম্পূর্ণকৈ চাব সকলোৱে। আৰু যদিহে কোনোবা মোৰ চ্যানেলটো লৈ নতুনকৈ আহিছে, তেওঁলোকে সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব, গতিকে ভিডিওটো সম্পূর্ণকৈ চাওক। Thank you.
আপোনালোকে যদি কেতিয়াবা তাতো বনাব বৰ ইচ্ছা কৰে তেতিয়াহ'লে ভাইটিৰ সৈতে যোগাযোগ কৰিব পাৰিব। আৰু বিশেষ অসুবিধা হ'লে আপুনি ভাইটিক ফোন কৰি হ'লেও জনাব আৰু ঘৰত গৈ হ'লেও তাতো বনাই থৈ আহিব। গতিকে ভাইটিৰ ফোন নম্বৰটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাৰ সৈতে যোগাযোগ কৰিব পাৰিব। কোন সেইটো ক'লা মাৰবি নেকি? বন্ধুসকল, ভিডিওটি চাই কেনেকুৱা পালে কমেন্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব। আৰু যদিহে ভিডিওটি চাই ভাল লাগিছে তেন্তে লাইক, কমেন্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তেন্তে ভিডিওটি আজিলৈ ইমানতেই সমাপ্ত কৰিছোঁ। আগলৈও এনেদৰে সহায় সহযোগিতা আগবঢ়াই যাব। চাই থাকিব নিপন ক্রিয়েশ্যন।